ব্ৰেকিং নিউজ। বহৰমপুৰত আৰক্ষীৰ মৃতদেহ উদ্ধাৰ। নৱম অসম আৰক্ষী বাহিনীৰ কাৰ্যালয়ত উদ্ধাৰ মৃতদেহ। মৃত লোকজন আৰক্ষী চাউনীৰ নায়ক অতুল বৈৰাগীৰ বুলি চিনাক্ত কৰা হৈছে। অতুল বৈৰাগীৰ ঘৰ পুৰণি গুদামৰ পথাৰ আগৰত। 15 আগষ্টৰ পুৱাৰ পৰা সন্ধানহীন হৈ আছিল আৰক্ষী জোৱানজন। দণ্ডাধীশৰ উপস্থিতিত উদ্ধাৰ কৰা হয় মৃতদেহটো। বহৰমপুৰত আৰক্ষীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। নৱম অসম আৰক্ষী বাহিনীৰ কাৰ্যালয়ত উদ্ধাৰ কৰা হৈছে মৃতদেহ। মৃত লোকজন আৰক্ষী চাউনীৰ নায়ক অতুল বৈৰাগীৰ বুলি চিনাক্ত। অতুল বৈৰাগীৰ ঘৰ পুৰণি গুদামৰ পথাৰ আগৰত। 15 আগষ্টৰ পুৱাৰ পৰাই সন্ধানহীন হৈ আছিল আৰক্ষী জোৱানজন। দণ্ডাধীশৰ উপস্থিতিত ইতিমধ্যে উদ্ধাৰ কৰা হৈছে মৃতদেহ। এয়া স্বাভাৱিক মৃত্যু নে আন কিবা সেয়া এতিয়াও জানিব পৰা হোৱা নাই। আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ। এখন পথাৰত তেনেদৰে উপঙি আছিল মৃতদেহ আৰু এই পথাৰৰ পৰা উদ্ধাৰ কৰা হৈছে মৃতদেহটো। নগাঁৱৰ পৰা আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে। নীলোৎপল, সবিশেষ জানিব বিচাৰিম, এটা চাঞ্চল্যকৰ ঘটনা, এগৰাকী আৰক্ষী জোৱানৰ এই মৃত্যু, স্বাভাৱিক মৃত্যু নে আন কিবা, কি তথ্য এই মুহূৰ্তত লাভ কৰা হৈছে? নিশ্চয় জয়ন্ত, বৰ্তমানলৈকে কোনো ধৰণৰ তথ্য উদ্ধাৰ কৰিব পৰা হোৱা নাই, কিন্তু এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। নগাঁৱৰ বহৰমপুৰ স্থিত নৱম অসম আৰক্ষী বাহিনীৰ কাৰ্যালয়ৰ মুখ্য কাৰ্যালয়ৰ ভিতৰত থকা এটা পুখুৰীত এগৰাকী আৰক্ষী জোৱানৰ মৃতদেহ উদ্ধাৰ হৈছে। ঘটনাটোৱে সমগ্ৰ নগাঁৱতে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। যিগৰাকী জোৱানৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে তেওঁৰ ঘৰ পুৰণি গুদামৰ, বহৰমপুৰৰ ওচৰৰে সমীপৰে পুৰণি গুদামৰ পথাৰৰ আগত তেওঁৰ ঘৰ, আৰু তেওঁ 15 আগষ্টৰ পৰাই তেওঁ সন্ধানহীন হৈ আছিলে। আৰু যি কাৰ্যালয়ৰ ভিতৰত যে দুৰ্গা মন্দিৰৰ যি সমীপত যি থকা পুখুৰীত য'ত মৃতদেহ উদ্ধাৰ কৰা হৈছে, মৃতদেহটো যিহেতু অৰ্ধগলিত অৱস্থাত আছিলে, প্ৰথম অৱস্থাত মৃতদেহটো চিনাক্ত কৰিব পৰা হোৱা নাছিলে। কিন্তু পিছলৈ যেতিয়া কেইবাগৰাকী আৰক্ষী জোৱানে মৃতদেহটোৰ কিছু সামগ্ৰী বা কাপোৰ সাজ পোছাক চাই পেলাই চিনাক্ত কৰে যে এই মৃতদেহটো অতুল বৈৰাগী নামৰ এগৰাকী আৰক্ষীৰ জোৱানৰে, কাৰণ তেওঁ যিহেতু 15 আগষ্টৰ পৰা নিৰুদ্দেশ হৈ আছিলে। গতিকে এই ঘটনাটোৰ তেওঁ মৃতদেহ চিনাক্ত হোৱাৰ পিছতেই তেওঁৰ আত্মীয়সকল শোকত ভাগি পৰিছে। আৰু এটা কথা ক'ব লাগিব যে এই ঘটনাই সমগ্ৰ বহৰমপুৰ অঞ্চলত তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। কেনেকৈ মৃত্যু হ'ল, তেওঁ আত্মহত্যা কৰিছে নে কিবা দুৰ্ঘটনাবশতঃ পুখুৰীত পৰি গ'ল, 15 আগষ্টৰ পৰা যেতিয়া সন্ধানহীন হৈ আছে, বা তেওঁৰ লগত কাৰোবাৰ শত্ৰুতা আছিল নে, কিবা বহৰমপুৰ আৰক্ষী চাউনীৰ কাৰোবাৰ লগত তেওঁৰ কিবা কথাত বাক বিতৰণতা হৈছিল নেকি, এইসমূহ বিষয় বৰ্তমান আৰক্ষীয়ে তদন্ত চলাই আছে। কিন্তু এগৰাকী আৰক্ষীজনৰ মৃতদেহ এইদৰে অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হোৱা ঘটনাই সমগ্ৰ নগাঁৱত তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। জয়ন্ত, ধন্যবাদ নীলোৎপল, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক। সবিশেষ এই মুহূৰ্তত জনাৰ বাবে আৰক্ষীৰ তদন্ত চলি আছে, কিন্তু কি কাৰণত জোৱানজনৰ মৃত্যু হ'ল সেয়া এতিয়াও স্পষ্টকৈ জানিব পৰা হোৱা নাই। 15 আগষ্টৰ পৰাই সন্ধানহীন হৈ আছিল, কিন্তু আজি পুৱাৰ ভাগত উদ্ধাৰ কৰা হ'ল মৃতদেহ। নিখেত নায়ক অতুল বৈৰাগী, তেখেত পৰহিৰ পৰা মিচিং আছিলে। তো আজি ৰাতিপুৱা মই ইনফৰ্মেশ্যন পালোঁ যে ইয়াত তেওঁৰ বডিটো ইয়াত পুখুৰীটোতে পৰি আছে। চ' তেনেকৈ আহি মই ইনভেষ্টিগেশ্যন কৰিলোঁ, ইনকুৱেষ্টো কৰিছোঁ মই। বেলেগ কিবা নাই, তেওঁতো এতিয়া বডিটো বেলেগ একো আঘাত ধৰিব নোৱাৰা হৈ গৈছে, হাফ ডিকম্প'জ হৈ গৈছে বডিটো অলৰেডি। আৰু আপোনাৰ বডিত যেনেকৈ ডিকম্প'জন ৰঙা মাৰ্কছ আছে অল অ'ভাৰ, তাৰ বাহিৰে এইটো পষ্টমৰ্টেমৰ পিছতহে সঠিককৈ ক'ব পাৰিম যে কি হৈ আছে। আচলতে ভিআৰএছৰ কাৰণেও লিখিছিলে, অলপ হেভিচিয়েট আছিলে, মানে এবচেণ্টি আছিলে, মাজে মাজে হৈ থাকে। এইবাৰ যেতিয়া জইন কৰিছিলোঁ, জইন কৰাৰ পিছত আমি এলাউ কৰিছিলোঁ তেওঁক, তেওঁ নিজেই লিখি দিছে পেৰেণ্টছ। এইটো চাই এক্সিডেণ্টেল ডেথ হ'ব পাৰে বা কি হ'ব, এইটো তদন্ত তোলা হ'ব। এনে কেইদিনমানৰ পৰা নাইকিয়া হৈ আছে তেওঁ? 15 আগষ্টত তেওঁ পেৰেডত মিলিব লাগিছিলে নগাঁৱত, তো পাৰ্টি আহি ইয়াত ৰখি আছিলে। পাৰ্টি যেতিয়া ৰখি ইয়াত আছিলে, তাৰপিছত ইফালে তাৰাতাৰি লাগিছে যাব লাগে, তো বাকী পাৰ্টি গুচি গ'ল। তেওঁৰ হাবিলদাৰে এবচেণ্ট ৰিপৰ্ট দিলে, কিন্তু চাগে এই প্ৰিপেৰেশ্যনত থাকোঁতে চাগে কিবা তেনেকুৱা হ'ল যিটো মানে কোনো নেদেখিলে। দৰঙৰ পিছত